Hello everyone, according to the video, I'm not a couple of cases of the Janesuki সকলো ভালে আছে আৰু মোৰ খবৰ বৰ্তমান খুবেই ভাল আৰু আপোনালোকে মোৰ যদি চেনেলটো প্ৰথমবাৰৰ কাৰণে চাই আছে তেনেহলে প্লিজ প্লিজ সাবস্ক্রাইব কৰি দিব আৰু যদি আপোনালোকে মোৰ এই ভিডিওটো ফেসবুকৰ পেজত চাই আছে তেতিয়া হলে প্লিজ পেজখন ফলো কৰি লব বুলি আশা কৰিলোঁ আৰু আজিও আপোনালোকক মই কেজুমান মেখেলা চাদৰ লৈ আহিছো আপোনালোকক দেখুৱাবলৈ মই বনাই পেলাই গতিকে আপোনালোকক বৰটা বেছি দেৰি কৰি নাথাকি পেলাই ভিডিঅ'টো আৰম্ভ কৰি পেলাই দেখুৱাব লওঁ গতিকে বলক আৰম্ভ কৰোঁ ভিডিঅ'টো প্ৰথম মই এইযোৰ পিন্ধি আছোঁ এইযোৰ একচুৱেলি অৰেঞ্জ এণ্ড একেইযোৰ অলপমান বোৱা কম্বাই মানে বোৱা টাইপৰ কাপোৰ বনাইছোঁ গতিকে এইযোৰ অৰেঞ্জ এণ্ড পিংক কম্বাইনেশ্যন হয় আৰু ছাইডত এটা এনেকুৱা মই ওচৰত গৈ দেখুৱাই দিছোঁ আপোনালোকক ওচৰত এনেকুৱা এটা পাইপিং টাইপৰ বৰ্ডাৰ আছে পিংক ব্লাউজৰ লগত মেচিং কৰি পিন্ধিছোঁ কিন্তু ইয়াৰ ব্লাউজটো এনেকুৱা হেভি হ'ব হাতটোত আৰু বডিটো অৰেঞ্জ কালাৰ হ'ব আৰু বাকী তলত আঁচলটোত আছে ইয়াত একচুৱেলি ৰেডি কৰা হোৱাই নাই দহিখিনি লাগিব আৰু ধুনীয়া লগা হ'ব আৰু বাকী কাপোৰযোৰ এইযোৰ আৰু মেখেলাখন মই বাৰু বাকীকেইযোৰ দেখুৱাওঁতে দেখুৱাই দিম চেমে হয় খালি কালাৰবিলাক বেলেগ বেলেগ বেছি পিচ বনোৱা নাই কেইটামান বনাইছোঁ আৰু আপোনালোকৰ কেনেকুৱা লাগে আশা কৰোঁ ক'ব ভাল লাগিছে যদি কমেণ্ট কৰি জনাই যেন আৰু মই নেক্সট কাপোৰযোৰ দেখুৱাওঁ প্ৰথমতে মই দেখুৱালোঁ মই পিন্ধি থকাযোৰ এইযোৰ চেম ডিজাইনে হয় খালি ব্লেকত বনাইছোঁ ব্লেক এণ্ড গ'ল্ডেন ওচৰৰ পৰা দেখুৱাই দিছোঁ এনেকুৱা এটা এনে আচ্ছা আৰু এইটো অঁ এইটো ওলোটাকে দেখুওৱা গৈছে ইয়াতে এটা এনেকুৱাকৈ পাইপিং বৰ্ডাৰ এটা থাকিব এনেকুৱাকৈ পাইপিং বৰ্ডাৰ এটা থাকিব আৰু লগতে এইখিনি ৱৰ্কখিনি চাওক বিৰাট ধুনীয়া আৰু আনকমন যোৰা হয় এইবিলাক বৰ বেছি বনোৱা নাই এপিচ দুপিচে পাব আপোনালোকে কাৰণ এইবিলাক একচুৱেলি কমন হ'লে পিন্ধিলে ভাল নালাগিব গতিকে এইটো কমন আনকমন বনাইছোঁ আৰু এইটো এনেকুৱা হ'ব আৰু এইটো পূৰা ৰেডি কৰা আছে আপোনালোকে ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু কোনোবাই যদি ল'ব বিচাৰে মোক কমেণ্ট কৰি মানে হোৱাটছআপ কৰিব পাৰিব মই হোৱাটছআপ নম্বৰটো ডেছক্ৰিপশ্যনত দি দিম গ'ল্ডেন কালাৰৰ দহিয়ে লাগি আছে আৰু এইযোৰ ব্লেক আৰু গ'ল্ডেন কম্বাইন এনেও আমাৰ খুবেই ভাল লাগে আৰু আচলটো আছে এনেকুৱা আচলটো হেভি এনেকুৱা এইটো আচল গতিকে আৰু এইখিনি এনেকুৱা ব্লেক এইখিনি ব্লেক মাজত গেৰ টাইপৰ আছে আৰু আচল দুটা হেভিকৈ আছে খুব ধুনীয়া একদম আনকমন যোৰা হয় এইটো আৰু মই পিন্ধি থকাটো আপোনালোকে লুক কৰিব পাৰিছে চাগে কিমান ধুনীয়া লাগিছে ব্লেক কালাৰত আৰু বেছি ফুটিয়ে উঠিছে তাৰপিছত আহিছোঁ ইয়াৰে মেখেলাখন মেখেলাখন মই আপোনালোকক দেখুৱাই দিওঁ এইখন হৈছে ইয়াৰ মেখেলাখন এইখন মেখেলা এখন মেখেলা আৰু ব্লেক চাদৰখন দেখুৱালে এইযোৰৰ এখন মেখেলা ব্লাউজ পিচটো এইটো ব্লাউজ পিচটো আপোনালোকৰ হাতত মানে হাতৰ পৰিচয়টোত এনেকুৱাকৈ থাকিব হেভিকৈ আৰু গাটো এনেকুৱা হ'ব প্লেন বডিটো প্লেন হ'ব ব্লেকত বিৰাট ধুনীয়া মৰম লগা এই কাপোৰযোৰ আৰু আপোনালোকে ল'ব বিচাৰিলে মোক হোৱাটছআপ কৰিব পাৰে এইটো এটা এইটো গ্ৰীণত বনাইছোঁ বনোৱা গৈছে গ্ৰীণত এইটো আচলটো আছে এইটোও ৰেডি কৰা আছে বাট মই পিন্ধাটোহে ৰেডি কৰা নহ'ল সেইকাৰণে এইটোতো চেম এনেকুৱা এটা গ'ল্ডেন পাইপিং বৰ এটা লাগি আছে বৰ্ডাৰ এটা আৰু এইটো আৰু গেৰখিনি এইখিনি আৰু আচল দুটা আচলে এনেকুৱা হেভি এইযোৰ মই এবাৰ গাত লগাই দেখুৱাম আপোনালোকক খুব ধুনীয়া কালাৰ এইটো গ্ৰীণটো আৰু বিহু আহি আছে আপোনালোকে ল'ব পাৰে বিহুৰ কাৰণে স্পেচিয়েলি বহুত ধুনীয়া লাগিব একেকেইটা যোৰা অকণমান বোৱা টাইপৰ ন ভাল লাগিব পিন্ধিলে আৰু ইয়াৰে ব্লাউজটো আছে এনেকুৱা হাতটোত থাকিব এইখিনি আৰু বডিটো এইটো গ্ৰীণ পোৱাই দিছোঁ আপোনালোকক এইখন হ'ব ইয়াৰে মেখেলাখন মেখেলাখন আৰু খুলি নেদেখুৱাওঁ এইখন মেখেলাখন হ'ব খুব ধুনীয়া গ'ল্ডেন আৰু গ্ৰীণ কম্বাইনেশ্যন আৰু এই কাপোৰযোৰ আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰে বেছি পিচ নাই মই ক'লোৱে কেইটামান পিচ বনাইছোঁ এইকেইটাই দেখুৱাইকেইটা দেখুৱালোঁ কাৰণ এইবিলাক কমন হ'লে পিন্ধিলে আপোনালোকেও ভাল নাপাব বা মোৰো ভাল নালাগিব গতিকে একদম আনকমন বনাব মানে পিন্ধিও ভাল লাগে বা বনায়ো ভাল লাগে আনকমন গতিকে বোৱাৰ ভিতৰত বোৱা টাইপত অলপ এই তিনিটা যোৰা ৰেডি হৈছিলে মই দেখুৱালোঁ ডিজাইনাৰ ছেট দেখুৱাওঁ এইটো চিল্কত হয় ইয়াৰে এইটো কালাৰটো চাওক ইমান মৰম লগা কালাৰ কালাৰটো দেখিছে
এইটো এটা আছল হয় এইটো আছল তেনে কা হবো আর হোয়াইট কিন লগাই দিছো আর লগতে এটো রেডি টু ওয়্যার করা আছে ইয়া তার পিছত ইয়ারে ইয়ারে মিডিল পোরশন তো তোমান ওয়ার্ক করা আছে মই কেনে দেখুয়াই দিছো বানো ইয়ারে মিডিল পোরশন তো তেনে কে হেভি ওয়ার্ক পাবো এটা হলো হলো ফ্লাওয়ার আছে এটা অ্যাপ্লিকিও এমব্রয়ডারি হয় এনে কা হৰু হৰুকে এপ্লিকিও লগোৱা গৈছে ইয়াতে তাৰ পিছত আৰু এইটো আচলটোৰ সাইডে এইটো পৰশ্বনটো হ'ব তো আচলটোতো এনেকুৱা এটা দিয়া গৈছে ৰাউণ্ডকে আৰু হোৱাইট কালাৰৰ তলত স্কাই ব্লু কালাৰৰ দহি কৰি দিছোঁ এইটো এটা ডিজাইনাৰ ছেট হয় আৰু খুব ধুনীয়া লাগিব ইয়াতে মিডিলত ৱৰ্ক কৰা গৈছে মই একচুৱেলি মিডিলতে আপোনালোকে ভাবিব চাগে ইমান মিডিলত বেছিকৈ ডিজাইনবিলাক ৰাখোঁ ৰাউণ্ডটো চাইড কিন্তু এনেকুৱা হ'ব এনে এইখিনি থাকিব এইখিনি থাকিব আৰু কিন্তু হোৱাইটখিনি নাথাকে এনেকুৱা ষ্টাইলত হ'ব এইটো চাইড চাওক কাপোৰযোৰ ইমান ধুনীয়া একদম আনকমন কালাৰ এটাত মানে ৰেডি কৰা গৈছে এইযোৰ এইটো একদম আনকমন কালাৰ হয় আৰু ইয়াৰ মেখেলাখন একেবাৰে চিম্পলকৈ ৰাখিছোঁ যেন পিন্ধিলে ভাল লাগে আপোনালোকে পিন্ধিও কেৰি কৰি পালে ভাল পায় এইখন মেখেলা মেখেলাখনত এই বস্তুটো ইয়াতেও দিয়া গৈছে দেখিছে অকণমান খুলি দেখুৱাই দিছোঁ বাৰু তেতিয়া লুকটো গম পাব এনেকুৱাকৈ মাজে মাজে আছে অকণমান হেভিকৈয়ে আছে বাৰু এইখন মেখেলা আৰু ইয়াৰে ব্লাউজ পিচটো চেম হ'ব এনেকুৱা মেখেলাখনৰ দৰে আৰু আপোনালোকে যদি ভাল লাগে কোনোবাযোৰ ইয়াৰে ল'ব পাৰে মোক হোৱাটছআপ কৰিব হোৱাটছআপ কৰি পেলাই আপোনালোকে মোক জনাই দিব স্ক্ৰীনশ্বট ৰাখি পেলাই কোনটো আপোনালোকৰ পচন্দ লাগিছে বা মই পিন্ধি থকাটোও যদি আপোনালোকৰ ভাল লাগিছে মোক ক'ব পাৰিব আৰু দামবিলাক মই তাতে বাৰু আপোনালোকক জনাই দিম গতিকে আজিৰ কাপোৰখিনি কেনেকুৱা পালে এবাৰ কমেণ্ট কৰি সকলোৱে যেন জনায় আৰু আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভালেই পাব আৰু আগলৈ নতুন নতুন ডিজাইন আহি আছে ৰেডি কৰি আছোঁ আপোনালোকক দেখুৱাই যাম গতিকে আজিৰ ভিডিঅ'টো ইমানখিনি বেছি দীঘলীয়া নহয় কেইযোৰমান ৰেডি হোৱাৰ কাৰণে এইখিনি লৈ দেখুৱাই দিলোঁ ৰেডি চাৰি পাঁচযোৰ হোৱাৰ লগে লগে মই আপোনালোকক ধুনীয়াকৈ এনেকৈ দেখুৱাই দিম ভিডিঅ' মানে যোগেদি আৰু ফটোজবিলাকতো আপোনালোকে পায়ে থাকে চাগে মোৰ ফেচবুক শিখা ভূঞা বুলি আছে আৰু ইনষ্টাগ্ৰামতো শিখা ভূঞা বুলি আছে আপোনালোকে তাতেও চাব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আকৌ এটা নতুন ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশা কৰিছোঁ আজিলৈ বাই বাই।